हेलो फ्रेंड्स मोर चेनेल स्वागतम जनाइछु মই আজি এই চাদৰখনৰ কেনেদৰে কম সময়ৰ ভিতৰতে দহি কাঠি ডিজাইনাৰ বনাব পাৰি সেইটো দেখাম এখন মিক্স পাটৰ চাদৰ হয় হেণ্ড এমব্ৰয়ডাৰী কৰা চাদৰ গুজৰাটী ষ্টেচ কৰা চাদৰ এই চাদৰখনত বিভিন্ন ধৰণৰ কালাৰ দি এনেকৈ এমব্ৰয়ডাৰী কৰা হৈছে মই তাৰ ভিতৰত যিকোনো দুটা বা তিনিটা কালাৰ লৈ দহি কাঠিম প্ৰথমতে এটা সাধাৰণ কাপোৰ চিলোৱা গুলি লৈছো গুলিৰ মই বেজিত 4 জাপকৈ ভৰাই লৈছো এতিয়া একেবাৰে মূৰত এনেকৈ চিলাই যাম একেবাৰে মূৰত দি লৈছো লৈ অলপমান দীঘলকৈ যিমানখিনি জোখত দহি খুটা বান্ধিবলৈ প্ৰয়োজন হয় সিমানখিনি ৰাখি মই গাঁঠি দি দিম ইমানখিনি ৰাখি মই গাঁঠি দি দিম চাদৰখনৰ মূৰটা মই প্ৰথমতে মই মেচিনৰ চিলাই কৰি লৈছিলো ডাবল ফল্ড কৰি এতিয়া 1 ইঞ্চি দূৰতো গাঁঠি দিব পাৰি বা 1 ইঞ্চিতকৈ কমও ল'ব পাৰি মই 1 ইঞ্চিকৈ অকণমান কম লৈছো কম দূৰত্বত এনেকৈ বান্ধিছো বেছি ঘনকৈ লাগিলে হাফ ইঞ্চি মই দিব পাৰে তেনেকৈ গুটেখিনি মই একে জোখত গাঁঠি দি ললো এতিয়া দহি গাঁঠিবৰ বাবে মই ইয়াৰে দুটাৰ কালাৰ লম ব্লেক আৰু গ্ৰীন এটো গ্ৰীন হয় ইয়াৰ নেচা খুটা হয় প্ৰথমতে মই ব্লেক লৈছো তাৰপিছত ঠিক তেনেদৰে মই 4টা ব্লেক 4টা গ্ৰীন এনেকৈ ডিজাইন কৰি গাঁঠি ললো এতিয়া দুটা মই কেনেকৈ গাঁঠি দিম দেখাম ইয়াৰ দুডাল ৰছিখিনি এনেকৈ ভাগ কৰি ল'ব লাগে তাৰ মাজত খুটা মুঠি দি এনেকৈ পকাই তলফালে দি এনেকৈ উলিয়াই দিব লাগে ইয়াৰ পিছত টাইট কৰি গাঁঠি দিব লাগে এনেকৈ দুটা গাঁঠি দিছো তাৰ পিছত এনেকৈ সমান কৰিম কৰি বেজিত থকা খুটাডালেৰে এনেকৈ ভালদৰে টাইট কৰি 3টা মান পাক দিম তাৰপিছত বেজিটোৰে গাঁঠি দিম এনেকৈ দুটা বা 3টা গাঁঠি দিম এনেকুৱা ধৰণৰ ভিডিও মোৰ চেনেলত আৰু আছে চেনেলত ভিজিট কৰি চাই ল'ব পাৰিব বিভিন্ন ধৰণৰ দহি গাঁঠাৰ ভিডিও আছে এতিয়া বেজিটো এনেকৈ উলিয়াই দিলো সমান জোখত কাটি ললো বাকিখিনি হৈতে এনেকৈ আৰু এটা কৰি দেখাম এটো কৰি দেখাম এনেকৈ খুটা মুঠি দি দিলো এনেকৈ পকাই দিছো দি কাঠি দি এনেকৈ টাইট কৰি গাঠি দিছো তাৰপিছত সমান কৰি বেজিত থকা খুটাডালে পাক দিম ভালদৰে বেজিটো এনেকৈ উলিয়াই দিলো খুটাখিনিৰ লগত মিক্স হৈ যায় খুটাটো তাৰপিছত সমান জোখত কাটি লম তেনেদৰে গুটেখিনি মই দহি বটিলো এটা সাইডৰ দহি আনটো সাইডৰ তেনেদৰে বটিম ইয়া দুইটা সাইডৰ দহি বটা কমপ্লিট হৈ গৈছে ভিডিওটো চাই ভাল লাগিলে লাইক কৰিব কমেন্ট কৰিব ভিডিওটো চোৱাৰ বাবে ধন্যবাদ